Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 11 or chapter number 4 complex numbers and quadratic equation আমি complex number definition, imaginary number কি হয় তো তার ওপৰতে বহুতখিনি ডিসকাশন কৰি থৈছো। তো আজি আমি কৰিম আমাৰ first quiz number 1. So let us begin. So ইয়াতে সুধিছে what type of number is 15.301 iota? এইটো কি নাম্বাৰ হয়? আমি জানো কিবা এটা নাম্বাৰ যদি দিয়া আছে a বুলিকে ধৰিলো, হেতুৰ লগত যদি iota মাল্টিপ্লাই হৈছে তো ডেফিনেটলি iota লগত মাল্টিপ্লাই হোৱাৰ মিনিং হৈ যাব যে ই হৈছে এটা ইমাজিনাৰী নাম্বাৰ। তো ইয়াতে আমি b সিলেক্ট কৰি লওঁ। এতিয়া b সিলেক্ট কৰি পেলাই যদি আমি চেক কৰি লওঁ আমাৰ আনসাৰ ভুল আহিব বিকজ ইয়াতে কৈছে চেক অল আনসাৰ্স দ্যাট এপ্লাই। ৰিয়েল নাম্বাৰটো হ'ব নোৱাৰে, তো সেইটো কোনো ইস্যু নাই বিকজ দেখাই পাইছো এইটো ইমাজিনাৰী iota লগত মাল্টিপ্লাই হৈছে। বাট আমি জানো এই নাম্বাৰটোতো আমি ৰিয়েল পাৰ্ট যেহেতু নাই তো ৰিয়েল পাৰ্ট হৈছে 0। তো 0 প্লাস 15.301 iota আমিতো এনেকাও লিখিব পাৰো বিকজ আমি যদি এক স্ট্যান্ডার্ড ফর্মত a প্লাস iota b ফর্মেটত লিখিব পাৰিছো তেনেহলে এটো কি হ'ব? এটো এটা কমপ্লেক্স নাম্বাৰ হৈ যাব। তাৰ মানে ইয়াতে অপশন সি ৰাইট হ'ব লাগে। ইয়েস, তো বি এন্ড সি দুটাই ৰাইট হ'ব বিকজ এইটো হৈছে এটা কমপ্লেক্স নাম্বাৰো হয় আৰু ইমাজিনাৰী নাম্বাৰো হয়। খালি এই কমপ্লেক্স নাম্বাৰটোত আমাৰ ৰিয়েল পাৰ্টটো 0 আছে। ওকে, নেক্সট কোৱেশ্চন। z equals to minus 16i minus 92.3. তো ইয়াৰ ৰিয়েল পাৰ্টটো কি হ'ব, ইমাজিনাৰী পাৰ্টটো কি হ'ব? তো ফাৰ্ষ্ট কাম ফাৰ্ষ্ট আমি ইয়াক a plus ib ফৰ্মেটত লিখিব লাগিব। এতিয়া a plus ib মানে ইয়াৰ ৰিয়েল পাৰ্টটো কি হয়? এইটো ৰিয়েল পাৰ্ট নহয়, ৰিয়েল পাৰ্টটো এইটোহে য'ত আয়তা লগত মাল্টিপ্লাই হৈ থকা নাই। তো minus 92.3 টো আমি প্ৰথমতে লিখিব লাগিব। 92.3 প্লাছ প্লাছ তাৰপিছত আছে আমাৰ minus 16 আয়তা। এতিয়া minus 16 টো আমি ব্ৰেকেটৰ ভিতৰত ৰাখিম minus 16 into আয়তা বিকজ আমাক কি লাগে? ৰিয়েল পাৰ্ট লাগে। ৰিয়েল পাৰ্ট হ'ব minus 92.3। তো minus 92.3 বি এণ্ড চি বি এণ্ড ডিত আছে, এ এণ্ড চিত নাই, তো এটা আমি ৰিজেক্ট কৰি দিওঁ। এণ্ড ইমাজিনাৰী পাৰ্টটো আমি পাইছোঁ minus 16। এতিয়া minus 16, ইয়েছ, ভেৰি গুড কুৱেশ্যন। এটা minus 16 হ'ব নে minus 16 আয়তা হ'ব? তো বহুতে ভাবে কি এইটো ট্ৰু আনচাৰ হয়, বাট ন। যেতিয়া আমি ইমাজিনাৰী পাৰ্ট বুলি কওঁ, অলৰেডি তো কৈ দিছোঁ ইমাজিনাৰী পাৰ্ট। তো ইমাজিনাৰী পাৰ্ট মানে আয়তাৰ লগত লাগি থকা পাৰ্টটো কোনটো? সেইটো minus 16। তো সেইকাৰণে এইটো ইনকাৰেক্ট হৈ যাব। অপশ্যন ডি অনলি বিটোৱে হৈ যাব আমাৰ কাৰেক্ট আনচাৰ। তো আমি বি সিলেক্ট কৰি ভেৰিফাই কৰিলোঁ। ওকে, নেক্সট কুৱেশ্যন। What type of number is negative 277? এতিয়া এইটো কি হয়? কি ধৰণৰ নাম্বাৰ হয়? সদায় আমি চাম যে এটা নেগেটিভ 277 যোনটো দিয়া আছে ডেফিনেটলি কোনো আয়তাৰ লগত মাল্টিপ্লাই হৈ থকা নাই, এইটো এটা ৰিয়েল নাম্বাৰ হয়। ইয়েছ, বাট এইটোতো কমপ্লেক্স নাম্বাৰ হ'ব পাৰে। এতিয়া কমপ্লেক্স নাম্বাৰৰ কাৰণে কি আমি ইয়াক a প্লাছ আই বি ফৰ্মেটত লিখিব লাগিব। a প্লাছ আয়তা ইনটু বি। ইয়াতে বি আছে নে নাই? নাই ন, ইমাজিনাৰী পাৰ্টটোতো নাই, সেইকাৰণে আয়তা ইনটু 0 কৰি দিওঁ। এইটো গোটেইটো 0 হৈ যায়। বাট আমি লিখিবতো পাৰিম, ষ্টেণ্ডাৰ্ড ফৰ্মত লিখিব পাৰিছোঁ। তাৰমানে কি এইটো কমপ্লেক্স নাম্বাৰ হ'ব বিকজ সদায় মনত ৰাখিবা এটা যদি ৰিয়েল নাম্বাৰ দিয়া থাকে এ ৰিয়েল নাম্বাৰ ইজ এ ছাবছেট অফ এ কমপ্লেক্স নাম্বাৰ। ওকে, তো ইয়াতে এ এণ্ড চি আমি চিলেক্ট কৰি ভেৰিফাই কৰিলোঁ। ওকে, নেক্সট কুৱেশ্যন। ইয়াতে z equals to minus 302 plus 19.3. What is the real part? Very simple. Real part to যোনটোত আয়তা লাগি থকা নাই সেইটো হৈছে minus 302. এইটো ৰিয়েল পাৰ্ট হৈ গ'ল। ইমাজিনাৰী পাৰ্ট কোনটো হ'ব? 19.3 আয়তা লিখিম নেকি? নো, আয়তা যদি লিখি দিওঁ ভুল হৈ যাব বিকজ ইমাজিনাৰী পাৰ্টহে সুধিছে। ইমাজিনাৰী পাৰ্ট অনলি 19.3 হ'ব, নম্বৰ হ'ব। ওকে, ফাইনেল কুৱেশ্যন। What type of number is 3.75 iota plus 7? এতিয়া এই নম্বৰটো ইমাজিনাৰী পাৰ্ট প্ৰথমতে দিছে, ৰিয়েল পাৰ্টটো পিছত দিছে, বাট এইটো আমি ষ্টেণ্ডাৰ্ড ফৰ্মত যদি লিখো এইটো হ'ব 7 প্লাছ 3.75 আয়তা, ৰাইট? a প্লাছ আয়তা। তো ইয়াতে কি আছে? ৰিয়েল পাৰ্টটো আছে, ইমাজিনাৰী পাৰ্টটো আছে, নন জিৰ' নম্বৰ হয়। তো তাৰমানে কি হ'ব? এইটো অনলি কমপ্লেক্স নম্বৰ হ'ব। ৰিয়েল বুলি ক'লে ভুল হ'ব বিকজ ইয়াতেতো ইমাজিনাৰী পাৰ্টো লাগি আছে, আৰু ইমাজিনাৰী বুলি ক'লেও ভুল হ'ব বিকজ ৰিয়েল পাৰ্ট এটা লাগি আছে। তো ইয়াৰ কম্বিনেশ্যন হয় ৰিয়েল এণ্ড ইমাজিনাৰী। তো ৰিয়েল আৰু ইমাজিনাৰী কম্বিনেশ্যনক আমি কমপ্লেক্স নম্বৰ বুলি ক'ম। তো সেইকাৰণে ইয়াতে অপশ্যন চি কাৰেক্ট হ'ব। তো এইটো আছিলে আমাৰ কুইজ নম্বৰ 1 য'ত আমি কভাৰ কৰিলোঁ পাৰ্টছ অফ এ কমপ্লেক্স নম্বৰ, যেনেকৈ ইয়াৰ ৰিয়েল এণ্ড ইমাজিনাৰী পাৰ্ট, এণ্ড আৰু আমি ইয়াক ক্লাছিফাই কৰিলোঁ কমপ্লেক্স নাম্বাৰছ। চ' চি ইন দ্য নেক্সট ছেশ্যন। থেংক ইউ।